অর্ণব যদি তার সচাকৈ হাজবেন্ড হয় তেন্তে তাই তাক এৰি পেলাই গাঁৱলে কিয় গুচি গৈছিল? তো অর্ণবৰ পৰা মই একো কথা লুকুৱাব নোৱাৰিলো, তাৰ বাবে মোক তই মাফ কৰি দিবি। আৰু তই তো চাগে এতিয়া তোৰ মা আৰু বাবাকহে ইয়াৰ পৰা নিব আহিছ, যি যি নিবলগীয়া আছে নে আৰু ইয়াৰ পৰা যা। অমুদা আৰু দেৱুক ঘৰলৈ লৈ আনিব নোৱাৰনে? এইবিলাক কথা তোমাক কোনে শিকাইছে? বৰষুণ আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7:30 মিনিটত।